নমস্কাৰ প্ৰাগজ্যোতি ফুকন। কাজিৰঙাত এতিয়া কৰোনা ভাইৰাছৰ আতংক দেখিবলৈ পোৱা গৈছে আৰু বহিৰাজ্যৰ পৰা উভতা যুৱকক লৈ এতিয়া কৰোনা আতংক দেখিবলৈ পোৱা গৈছে কাজিৰঙাত। আৰু চেন্নাইত কৰ্মৰত যুৱক উভতি আহিছিল নিজ গাঁৱলৈ আৰু ইয়াৰ পাছতে এতিয়া সৃষ্টি হৈছে কৰোনা ভাইৰাছৰ আতংক। আমি জনাই আছো কাজিৰঙাত কৰোনা আতংক। বহিৰাজ্যৰ পৰা ঘৰলৈ উভতি অহা তিনিজন যুৱকক লৈ আতংকৰ সৃষ্টি হৈছে কাজিৰঙাত। কাজিৰঙাৰ দুই নং শিলডুবিৰ দুজন যুৱক কৰ্মৰত হৈ আছিল চেন্নাইত। আৰু পাঁচ দিন পূৰ্বে নিজ গৃহত উপস্থিত হৈছিল তিনিগৰাকী যুৱক। আমি জনাই আছো টাইম দৰ্শকসকলক কাজিৰঙাত এতিয়া কৰোনা আতংক দেখিবলৈ পোৱা গৈছে। বহিৰাজ্যৰ পৰা ঘৰলৈ উভতি অহা তিনিগৰাকীকৈ যুৱকক লৈ এতিয়া আতংক বিৰাজ কৰিছে কাজিৰঙাত। কাজিৰঙাৰ দুই নং শিলডুবিৰ দুজনকৈ যুৱক কৰ্মৰত হৈ আছিল চেন্নাইত আৰু পাঁচ দিন পূৰ্বে নিজ গৃহত উপস্থিত হৈছিল তিনিগৰাকী যুৱক। যুৱককেইজনক লৈ এতিয়া শংকাৰ সৃষ্টি হৈছে গাঁওখনত। গাঁওবাসীয়ে খবৰ দিছে কহৰা আদৰ্শ চিকিৎসালয়ত। খবৰ দিয়াৰ পিছতেই যুৱককেইজনৰ ঘৰত উপস্থিত হৈছে চিকিৎসকৰ দল। কৰোনাৰ কোনো লক্ষণ পোৱা নাই যুৱককেইজনৰ দেহত। দহ দিনৰ বাবে নিজ গৃহতে যুৱককেইজনক কৰা হ'ব নিৰীক্ষণ। আমি দৃশ্যাংশ দেখুৱাইছোঁ টাইমিটৰ দৰ্শকসকলক। আৰু এতিয়া কাজিৰঙা দেখিবলৈ পোৱা গৈছে কৰোনা ভাইৰাছৰ আতংক আৰু বহিৰাজ্যৰ পৰা উভতি অহা যুৱকক লৈ এতিয়া কাজিৰঙাত সৃষ্টি হৈছে কৰোনা আতংকৰ।